2021ৰ বিধানসভাৰ নিৰ্বাচনক লৈ ৰাজনৈতিক কুচকাৱাজ অব্যাহত আছে। একে সময়তে জাতীয় সংগঠনৰ নেতৃত্বত আঞ্চলিক দল গঠনৰ কুচকাৱাজ অব্যাহত। এনে সময়তে সদ অসম অনুসূচিত জাতি ছাত্ৰ সন্থাৰ ব্যতিক্ৰমী ঘোষণা। 2021ৰ বিধানসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব অনুসূচিত জাতি ছাত্ৰ সন্থাই। অনুসূচিত জাতিৰ আস্থা সংৰক্ষিত সমষ্টিত প্ৰাৰ্থিত্ব দিব ছাত্ৰ সংগঠনটোৱে। ছাত্ৰ সংগঠনটোৱে ৰাতাবাৰী, ধলাই, দক্ষিণ অভয়াপুৰী, বকো, মঙলদৈ, জাগিৰোদ, ৰহা আৰু দেৰগাঁৱত প্ৰাৰ্থিত্ব দিব। বুধবাৰে সন্থাৰ সভাপতি পৰমানন্দ দাস আৰু সাধাৰণ সম্পাদক পৰশজ্যোতি দাসে যে সংবাদ মাধ্যমৰ আগত এই কথা সদৰি কৰে। সেয়েহে আমি শেহতীয়াকৈ অনুসূচিত জাতি ছাত্ৰ সন্থাই এটা সিদ্ধান্তত উপনীত হৈছোঁ যে আগন্তুক যি বিধানসভা নিৰ্বাচন আহি আছে, এই বিধানসভা নিৰ্বাচনত অনুসূচিত জাতি সংৰক্ষিত আঠটা সমষ্টিৰ পৰা আমি অনুসূচিত জাতি ছাত্ৰ সন্থাই প্ৰাৰ্থী নিক্ষেপ কৰিম। আৰু আমি অসমৰ সমূহ দল সংগঠন, অসমৰ সমূহ ৰাজনৈতিক দলক আমি অনুৰোধ জনাম যে অনুসূচিত জাতিৰ বৃহত্তৰ স্বাৰ্থত অনুসূচিত জাতিৰ ছাত্ৰ সন্থাৰ দ্বাৰা নিক্ষেপিত প্ৰাৰ্থীক তেওঁলোকে আচলতে সমৰ্থন জনাব লাগে আৰু তাৰ ফলশ্ৰুতিত আচলতে অনুসূচিত জাতিৰ ৰাইজৰ আৰু যিসকল দল সংগঠন বা যিসকল নিৰ্বাচনত অংশগ্ৰহণ কৰিবলগীয়া ৰাজনৈতিক দল আছে তেওঁলোকৰ বিশেষভাৱে সুবিধা হ'ব, তেওঁলোকৰ সহায়ক হ'ব। আমি স্পষ্ট কৰি দিব খুজিছোঁ, ৰাতাবাৰী, ধলাই, দক্ষিণ অভয়াপুৰ, বকো, মংগলদৈ, জাগিৰোদ, ৰহা আৰু দেৰগাঁও এই আঠটা সমষ্টিৰ পৰা আমি অনুসূচিত জাতি ছাত্ৰ সন্থাৰ আগন্তুক বিধানসভা নিৰ্বাচনত আমি প্ৰাৰ্থী নিক্ষেপ কৰিম আৰু তেওঁলোকক যিসকল লোকে সহায় কৰিব, তেওঁলোকক যিসকল লোকে সমৰ্থন জনাব, তেওঁলোকৰ বিহালী, বোকাখাট, কলিয়াবৰ, গহপুৰ, নাওবৈচা, দিছপুৰ, ৰঙিয়া, বৰপেটা, আমগুৰি, শিৱসাগৰ, ডিব্ৰুগড়, মাজুলী, জোনাই, গোলাঘাট, লখিমপুৰ, জালুকবাৰী আৰু কলাইগাঁও এই যিসমূহ সমষ্টিত আচলতে অনুসূচিত জাতিৰ গৰিষ্ঠ সংখ্যক ভোটাৰ আছে সেই সমষ্টিবিলাকক তেওঁলোকৰ সহায়ক হ'ব। চলিত বৰ্ষৰ ছেপ্টেম্বৰ মাহৰ শেষৰ ফালে সন্থাই প্ৰকাশ কৰিব প্ৰাৰ্থীৰ চূড়ান্ত তালিকা। সন্থাৰ সভাপতি সম্পাদকটোৱে অনুসূচিত জাতি ছাত্ৰ সন্থাই অসমৰ সমূহ ৰাজনৈতিক দল তথা দল সংগঠনক অনুসূচিত জনতাৰ দ্বাৰা প্ৰক্ষেপিত প্ৰাৰ্থীক সমৰ্থন জনাবলৈ সন্থাৰ সভাপতি সম্পাদকটোৱে অনুসূচিত জাতি ছাত্ৰ সন্থাই অসমৰ সমূহ ৰাজনৈতিক দল তথা দল সংগঠনক অনুসূচিত জাতিৰ দ্বাৰা প্ৰক্ষেপিত প্ৰাৰ্থীক সমৰ্থন জনাবলৈ অনুৰোধ জনাইছে। বিহালী, বোকাখাট, কলিয়াবৰ, গহপুৰ, নাওবৈচা, দিছপুৰ, ৰঙিয়া, বৰপেটা, আমগুৰি, শিৱসাগৰ, ডিব্ৰুগড়, মাজুলী, জোনাই, গোলাঘাট, লখিমপুৰ, জালুকবাৰী আদি অনুসূচিত জাতিৰ গৰিষ্ঠ ভোটাৰ থকা সমষ্টিসমূহ তেওঁলোকৰ বাবে সহায়ক হ'ব বুলি সদৰি কৰে। ভিডিঅ' জাৰ্নেলিষ্ট দীপজ্যোতি কাকতিৰ সহযোগত অনিমেষ নাথৰ ৰিপৰ্ট, আছাম টক্স, গুৱাহাটী।